নমস্কাৰ বন্ধুসকল ডিজিটেল ইডুকেশ্যন চেনেলটোৰ পৰা সৰ্বপ্ৰথমে আপোনালোকলৈ স্বাগতম জনাইছোঁ আজি মই এই ভিডিঅ'টোত সাধাৰণ জ্ঞানৰ দহটা কুৱেচন আলোচনা কৰিম আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পাব কিয়নো এই ভিডিঅ'টো ভিডিঅ'টো অ অসমৰ সকলো ধৰণৰ কম্পিটিটিভ এক্সামত প্ৰতিযোগিতামূলক একজামত আহিব পাৰে পৰীক্ষা ঠিক আছে লগতে সৰ্বভাৰতীয় লেভেলৰ কিছুমান পৰীক্ষাটো আহিব পাৰে যিটো অতিকৈ প্ৰয়োজনীয় ঠিক আছে চাওঁচোন প্ৰথমে মোৰ পৰিচয়টো দিব ওলাইছোঁ মোৰ নাম গোলাপ চাংমাই মই ডিব্ৰুগড় বিশ্ববিদ্যালয় তথা ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়ৰ পৰা বি এ আৰু এম বি এ কৰিলোঁ বৰ্তমান মই লেকচাৰাৰ হিচাপে কাম কৰি আছোঁ মই কি কি এক্সাম ক্লিয়াৰ কৰিলোঁ বুলি ক'বলৈ গ'লে মই এছ আই দুহেজাৰ ষোল্ল চনত হোৱা এছ আই ৰিটাৰ্ণ এক্সাম ক্লিয়াৰ কৰিছিলোঁ বাট মোৰ ফিজিকেল বেয়া হ'ল লগতে মই বহুতো আদৰ্ছ কম্পিটিটিভ এক্সাম ক্লিয়াৰ কৰিছোঁ লগ আৰু মোৰ পেচাৰ মানে মোৰ হবি ক'বলৈ গ'লে মই এজন লেখক মই অসমীয়া প্ৰায় দহখন বাতৰিকাকতে তাত লেখা মেলা কৰোঁ লগতে ইংৰাজী আছাম ট্ৰিবিউনতো মোৰ লেখা মেলা ওলাই থাকে ঠিক আছে এয়া মোৰ হ'ল প পৰিচয় আজি মই কি আলোচনা কৰিবলৈ যোৱা দহটা কুৱেশ্যন হৈছে প্ৰথম কুৱেশ্যনটো ষ্ট'টফেয়াৰত কি কেছে অতি বেঙুনী ৰশ্মি শোষণ কৰায় ক'ব পাৰিবনে আমি আপোনালোকে জানেনে জানেনে বায়ুমণ্ডলত কেইটামান স্তৰ আছে সেই স্তৰটোৰ প্ৰথম স্তৰটো হ'ল টফচফেয়াৰ তাৰপৰা ষ্ট'ট'ছফেয়াৰ তাৰপৰা মেপ'চফেয়াৰ তাৰ একজ'ছফেয়াৰ ঠিক আছে সেই প্ৰথম দ্বিতীয় স্তৰটো এইটো দ্বিতীয় স্তৰ ষ্ট'ট'ফেয়াৰত কি গেছে অতি বেঙনি ৰশ্মি শোষণ কৰে বুলি ক'লে আমি মনত কৰিব ক'ব লাগিব অজন গেছে সেইটো তাতে অজন গেছ পোহা যায় ঠিক আছে দ্বিতীয় প্ৰশ্নটো নাইট্ৰাছ অক্সাইডৰ পৰা কি হ'ব পাৰে নাইট্ৰাছ অক্সাইড নামটো শুনিছে গেছ নাইট্ৰাছ অক্সাইডৰ পৰা কি হ'ব পাৰে উত্তৰটো হ'ল এছিড বৰষুণ হয় তিনি নম্বৰটো হ'ল উদ্ভিদৰ পাতত থকা ক্ল'ৰ'ফিলৰ ৰং কি উদ্ভিদৰ পাতত থকা ক্ল'ৰোফিলৰ ৰং কি যিবিলাক বহুত বেছি ইম্পৰ্টেণ্ট হয় সেইকাৰণে মনত ৰাখিব উত্তৰটো হ'ল সেউজীয়া ঠিক আছে মই যিবিলাক প্ৰশ্ন আপোনালোকৰ লগত আলোচনা কৰিছোঁ এইবিলাক প্ৰশ্ন প্ৰায় এক্সামত আহি থাকে চাৰি নম্বৰ কুৱেশ্যনটো হ'ল বসন্ত ৰোগৰ বীজাণুৰ নাম কি বসন্ত ৰোগ বীজাণুটোৰ নাম কি আপোনালোকে শুনিছে বসন্ত ৰোগৰ কথা হৌৱাই মাজুৱাই ডাঙৰোৱাই ঠিক আছে সেই বসন্ত ৰোগ বীজাণুটোৰ নাম হৈছে ভেৰি চেলা জ্ৰষ্টা ভাইৰাছ মনত ৰাখিব বহুত বেছি ইম্পৰ্টেণ্ট হয় পাঁচ নম্বৰটো মেলেৰিয়া ৰোগৰ বীজাণু নাম কি মেলেৰিয়া ৰোগৰ বীজাণুটোৰ নাম ক'ব পাৰিবনে উত্তৰটো হৈছে প্লাজম' দিয়া কিয়নো এইটো বহুত বেছি ইম্পৰ্টেণ্ট কিয়নো এতিয়া আপোনাৰ জানে কৰোণাৰ সময়ত কৰোণাৰ ৰোগীসকলক কি বেমাৰ কিহৰ ঔষধ দি আছে আমি আপোনালোকে জানে প্ৰথমে কি দি কিহৰ ঔষধ দিছিলে মেলেৰিয়া ৰোগ আৰু আমাৰ ভাৰতে বহু বহু দেশলৈ এই ঔষধটো কি হয় ছাপ্লাই যোগান ধৰিছিলে ঠিক আছে ছয় নম্বৰ প্ৰশ্ন প্ৰশ্নটো হ'ল বায়ুমণ্ডলৰ কোনটো স্তৰত অজন তৰফ থাকে বায়ুমণ্ডলৰ কোনটো স্তৰত ওজন থাকে উত্তৰ হ'ল ষ্ট'টছ ফেয়াৰ আমি কৈছিলোঁ ষ্ট'টছ ফেয়াৰত থাকে তাৰপৰা আহিলে সাত নম্বৰ কুৱেশ্যন সেউজ গৃহৰ প্ৰভাৱৰ কাৰণে কি হ'ব পাৰে আপুনি সেউজ গৃহৰ কথা জানে চাগে গ্ৰীণ হাউচ বুলি কয় গ্ৰীণ হাউচ এফেক্ট গ্ৰীণ হাউজৰ প্ৰভাৱৰ কাৰণে কি হ'ব পাৰে উত্তৰটো হ'ল পৃথিৱীৰ গ উষ্ণতা একেই থাকে গ গ্ৰীণ হাউচ যদি ভালে থাকে এফেক্টৰ কাৰণে কি হ'ব পাৰে আমাৰ যিটো বাই পৃথিৱীত ভূসিষ্ত গৰম ঠাণ্ডা এইবিলাক মেইনটেইন কৰি ৰাখে ঠিক আছে তাৰপৰা ওজন হ'ল কি ওজন হ'ল এইটো বহুত এক্সামত আহি থাকে ওজন হ'ল হ'ল কিছুমান সৰু সৰু বিন্ধা যাৰ দ্বাৰা পাৰ হৈ অনি পাৰ হৈ অনিষ্টকাৰী অতি বেঙুনী ৰশ্মি ভূপৃষ্ঠত পৰেহি আপুনি আমি আপোনালোকে জানে এতিয়া গছ গছনি চহৰৰ যান বাহনৰ কাৰণে কি হৈছে আমাৰ বায়ু প্ৰদূষণ প্ৰদূষণ হৈছে আৰু এই বায়ু প্ৰদূষণ কাৰ্বন ডাই অক্সাইড এইবিলাক বেছি হৈ যোৱাৰ কাৰণে ওজন স্তৰত খুন্দা মাৰি কিছুমান বিন্ধা সৃষ্টি কৰিছে সেই বিন্ধাবোৰকে অজন হ'ল বুলি কোৱা হয় আৰু এই অজন হুলৰ কাৰণে আমাৰ এতিয়া পৃথিৱীত দিনক দিনে কি হয় গ উষ্ণতা বাহিনী তাপৰ গ উষ্ণতা বৃদ্ধি পাবলৈ ধৰিছে আৰু বিজ্ঞানীসকলে অলৰেডি আমাক ইতিমধ্যে কৈছে সাগৰৰ মহাসাগৰ যিটো আমাক কি কয় আণ্টাৰ্কটিকা মহাদেশত থকা কিছুমান বৰফ গলিবলৈ আৰম্ভ কৰিছে সেইকাৰণে আমি যিমান পাৰোঁ পৰিৱেশ সু পৰিৱেশ কি কয় ৰক্ষা কৰাটো আমাৰ অতিকৈ প্ৰয়োজন ন নম্বৰ কুৱেশ্যনটো হ'ল গাড়ী মটৰৰ পৰা ওলোৱা ধোঁৱাত কি থাকে গাড়ী মটৰৰ পৰা ওলোৱা ধোঁৱাত কি থাকে বুলি ক'বলৈ গ'লে হাইড্ৰ'কাৰ্বন কাৰ্বন মন অক্সাইড এণ্ড নাইটিক অক্সাইড থাকে এইবিলাক বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকে মনত ৰাখিব দহ নম্বৰ তথা শেষৰ কুৱেশ্যনটো হ'ল বতৰৰ পৰিঘটনাবোৰ ক'ত ঘটে বতৰৰ পৰিঘটনাবোৰ কোনটো ষ্টৰত ঘটে বুলি ক'লে আপুনি ক'ব লাগিব টপস্ফেয়াৰত ঘটে প্ৰথম ষ্টৰ যিটো বায়ুমণ্ডলৰ প্ৰথম স্তৰ তপস্ফেয়াৰ যিটো তেৰ কিলোমিটাৰ উষ্ণতাতলৈকে আছে এই স্তৰতে আমাৰ বায়ুমণ্ডলত সকলো ধৰণৰ বৰষুণ হয় ডাৱৰ সকলো ধৰণৰ পৰিঘটনাবোৰ এই স্তৰতে ঘটে তাৰ ওপৰৰ স্তৰটো হ'ল ষ্ট'টফেয়াৰ সেই ষ্ট'ট ফেয়াৰতে অজন ষ্টৰ আছে এই ষ্ট'ট ফেয়াৰতে আমাৰ যিবিলাক হেলিকপ্টাৰ প্লেইন উৰা মাৰে সেই ষ্টৰৰে মাজেদি যায় ঠিক আছে আজিলৈ এই দহটা কুৱেশ্যনে আপোনালোকৰ মাজত আলোচনা কৰিলোঁ আশা কৰোঁ আপোনালোকে ভাল পালে আৰু যদিহে ভাল পালে আপোনালোকে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু যাতে ভৱিষ্যতলৈ এনেধৰণৰ কিছুমান ভিডিঅ' মই আপোনালোকৰ মাজলৈ দি থাকিব পাৰোঁ পাৰিলে শ্বেয়াৰো কৰিব ধন্যবাদ